কি লিখা আছে চাও এখন পহিলক আর এফলে এটো গুটে বহুত ভাল লাগিছে 3 বছৰ পিছত ঘৰলে যাম মই আগতে দিউ না তো আজি গৈ আছো ডিগবই হে কারণে কি হল গাড়িখন অকমান ধুইলো তো ঘৰ পৰা উলাই আহিলো এতিয়া অকলে আৰু ৰাস্তাত মানুহ লগ পাম মানে কি হ'ব আৰু যাবতো মানুহ ডিগবই গৈ আছো তো গৈ মেলি একেবাৰে তাতে দেখামগে আপোনাক ৰাস্তাটো কি দেখাম ৰাস্তাটো সবে জানে গুগল মেপত মাৰি দিলে হল আজিকালি আপোনালোক কৈছিল যে গল্ফ ফিল্ডৰ কথা এইফালে এখন দেখিছে নহয় এখনে গল্ফ ফিল্ড যদি ভিতৰলৈ যায় নহয় তামাম মজা পুৰা মজা লাগিব ধুনীয়া ৰাস্তাটো চাই চাই পটকে চেনেলটো ছাবস্ক্ৰাইব কৰি লওকচোন মোক ক'ব পাহৰি থাকোঁ আৰু আপোনালোকেও ছাবস্ক্ৰাইব কৰিব পাহৰি থাকে গতিকে ছাবস্ক্ৰাইব কৰি লওকচোন পটককে তো ডিগবই আহি মেলি এতিয়া ডিগবই মহিলা মহাবিদ্যালয় পাই গ'লো সেইফালে চাওক ডিগবই মহিলা মহাবিদ্যালয় এখন তো মই এতিয়া আছোঁ ডিগবইত মানে তেলৰ কাৰণে বিখ্যাত বুলি ক'ব লাগিব আমাৰ এছিয়াৰ ভিতৰতে ইয়াতে প্ৰথম তেল ওলাইছিলে তো ডিগবই বুলি ক'লেতো জানে আৰু কিমান মজা জেগা পুৰা ধুনীয়া মানে মই আজিলৈকে ডিগবইখন ভালকৈ ঘূৰা নাই আজি অকণমান ঘূৰিম মানে মিউজিয়ামখন দেখাবগৈ বোলে মোক তো মিউজিয়াম চামগৈ আৰু চাওঁ কি কি হয় টাইমো এতিয়া আপোনাৰ টাইমো ভালেখিনি হ'ল তো চাওঁ কিমানখিনি ঘূৰিব পাৰোঁ কি তো মই যে ডিগবই আহিলোঁ ডিগবই অহাৰ মেইন উদ্দেশ্যটো আপোনালোকক কোৱাই নাই মানে কি হ'ল ইয়াতে ভণ্টি এজনী মানে হোষ্টেল আছে অকণমান আগতে মানে ডিগি শেষ হ'ল তো হোষ্টেলত আছিলে তো হোষ্টেলৰ পৰা মানে আজি ঘৰলৈ যাব তো ঘৰলৈ যাওঁতে ইয়াৰ বস্তুখিনিতো নিব লাগে সেইকাৰণে মোক মাতি পঠালে তো সিহঁতৰ মাকহঁতেও আহিছে মানে ভণ্টিজনীৰ মাকো আহিছে আৰু ভণ্টি এজনী আহিছে তো ৰ'বচোন চাই থাকক পুতু ভাই এইফালে চাবা আগে আজি ঘৰলৈ যাবি ন কেনেকুৱা লাগিছে এনেই বহুত ভাল লাগিছে 3 বছৰ পিছত ঘৰলৈ যাওঁ বেলেগৰ কলেজ শেষ হ'লে মানে বেয়া লাগে তোৰ ভাল লাগিছে নহয় ঘৰলৈ যাওঁ তাৰপিছত আৰু বাকীখিনি বেয়া লাগিছে আৰু সেইটো ক'ব নোৱাৰি নহয় চবকে এলিছা তোমাৰ অনুভৱ চকুত চকু পানী নাই নেকি তাৰপিছত এইকেইটা কি এইটো আকৌ আমাৰ মৰমত দিয়া আংকুলে গিফ্ট দিছে আচ্ছা তুমি আংকুলক কি দিলা মই একোৱেই নাই দিয়া কিয় মই আগতে দিওঁ ন আজিহে নাই দিয়া ন আচ্ছা আৰু এখন আহিছে গাড়ী মানে এইজন দাদা কেইজন আহিছে দাদা আপুনি ক'ৰ আছিলে যে বাৰেকুৰিৰ পৰা আহিছে মানে আৰু তো ভিতৰত আৰু ভণ্টিহঁতে আছে আৰু খুৰীদেউহঁতে আছে কোনোবা বৌহঁতে আছে তো আপোনালোকক দেখাই আছোঁ ৰ'ব পেকিং চলি আছে মানে এতিয়া গাড়ীত উঠাবগৈ আৰু সেইফালে আৰু সেইফালে খুৰীদেউহঁতে আহিছে সেইফালে দাদা শুই আছে আৰু ভণ্টি কেইজনীমান আছে তুমি কৰা আছিলা যে এবাৰ শেষ হ'ব নেকি ডিগ্ৰী কেনে ডিগ্ৰী পঢ়ি কেনেকুৱা লাগিলে ভাল লাগিলে বেয়া লাগিছে আজি কিন্তু চবে গৈছেগৈ মই দুদিনমান থাকিম দুদিনমান থাকিবা দুজনী মানে আছে এইফালে বাইদেউ হয় আমাৰ গাঁৱৰ এইফালে ভণ্টি এজনী আছে তুমি ক'ৰ হয় কঁঠালগুৰি পঢ়ি আছানে বি এ ফৰ্থ ছেম কেনেকুৱা লাগিছে পঢ়ি ভাল লাগিছে এইফালে চোৱাচোন লুকাই দিছে কেলৈ লাজ লাগিছে নেকি বৌয়ে চাই দিয়কচোন এইফালে বৌ এইজনী আমাৰ বৌ হয় দেই বাৰেগুৰিৰ হয় লাগিছে বৌ বেয়া লাগিছে ভনীয়া খেতি ভনীয়া খেতি ঘৰলৈ যাব ভালহে লাগিব লাগে এইফালে এজনী ভণ্টি হয় এলিছা এজনী আমাৰ ভণ্টি হয় কেনেকুৱা লাগিছে আজি বেয়া লাগিছে ভালো লাগিছে ডিগ্ৰী পঢ়ি কেনেকুৱা লাগিলে এতিয়াতো বেয়া লাগিবগৈ ন ডিগ্ৰী শেষ হ'ল ঘৰতে থাকিব লাগিব আৰু কিবা কিবি খাবলৈ পাইছ ন পুৰা একো কোৱা চব পেকিং কৰি মেলি হৈ গ'ল চব ওলাই গ'ল এতিয়া এতিয়া আৰু ইয়াৰ পৰা ওলাই যাম ভণ্টি কেইজনী ভালকে পঢ়িবা দেই চাই নেকান্দিলি যে এতিয়া চকু পানী আছে উলিয়াই দে তোমালোকৰ কেনেকুৱা লাগিছে আজি যে সিহঁতে গৈছে বেয়া লাগিছে
তো এফালে কিবা মেলা পাতিছে বোলে ন্যাশনাল ট্রেড ফেয়ার, তো তার সোমাই চাওঁ ডিগবৈত খেলা কিবা আছে, এফালে কিতাপৰ হয় আৰু এফালে খানা কিবা কিবি দিছে ন্যাশনাল ট্রেড ফেয়াৰ। এফালে আচাৰ, সব আচাৰ, কি কি ধৰণৰ আচাৰ আছে সব, এনেকুৱা একো আচাৰ নাই চাগে যিবিলাক আমি নেকি ইয়াত নাপায়। মোৰ দেউতা আলফা নাছিল, তো আজিৰ পৰা ষ্টাৰ্ট হৈছেগৈ চাগে, এতিয়ালৈকে কমপ্লিট হোৱাই নাই ইয়াৰ কাঠৰ বস্তুবিলাক, দোকান জাষ্ট ষ্টাৰ্ট কৰিছে আৰু হয়তো কাইলৈ মনৰ পৰাহে ভালকৈ হ'ব চাগে, এইফালে এতিয়ালৈকে খোলাই নাই এইবিলাক। ডুবাই বুজ খালিফাটো যোৱাই নাই এতিয়ালৈকে, তো ইয়াতে বুজ খালিফা চাই লগে, তো এইফালে এই ভণ্টিৰ মানে মোটু বাইদেউৰ লগৰ কেইজনমান আহিছে। কি নাম হয় তোমাৰ? ভাল লাগিলে, গৰম লাগিছে নাই ইমান ৰদত? তোমাৰ নামটো কৈ দিয়াচোন। হনচিতা চুতীয়া বোলে আমাৰ ভতিজা ছোৱালী হয়। তো এতিয়া আমি মিউজিয়াম গৈ আছো, ডিগবৈ ৰাস্তা চাওক না কি ধুনীয়া, আৰু এইফালে পাহাৰ পাহাৰ গোটেই ধুনীয়া লাগে চাওক না, এইফালে কি মজা সজাই থৈ দিছে, মানে পাৰ্ক হয় জানো এইফালে, এইখন ডিগবৈ পাৰ্ক বোলে কিবা এখন, মই আজিলৈকে আহি নাই পোৱা কিন্তু নাজানো। এইফালে এইফালে ৰাইট চাইডে দেখিছে নহয়, এইটো এক্সেঞ্জ অফিচ হয় ডিগবৈ, আৰু এইফালে এইটো পানী চাওক কি ধুনীয়া, এইটো মানে যেতিয়া এইফালে ওপৰত সোমাব পাৰে জানো গাড়ী, হে অফিচ দেখিছিলে নহয় এক্সেঞ্জৰ অফিচৰ আগে আগে চাওক, এইটো ৰাস্তাত গ'লে মিউজিয়াম যাব পাৰে, এইফালে মিউজিয়ামৰ মানে কি কি আছে সেনেকুৱাবিলাকে হয়তো ইয়াত আঁকি থৈ দিছে মানে। তো ফাইনেলি আহি মেলি ডিগবৈ মিউজিয়ামৰ আগত পাই গ'লোঁহি, এইফালে গাড়ী পাৰ্ক কৰি ল'লোঁ, আৰু এইফালে এতিয়া মানে ভিতৰৰ ফালে সেইফালৰ পৰা সোমাই যাব লাগে, সেইফালে সোমাই যাম এতিয়া, তো এইফালেদি সোমাই যাব লাগিব এতিয়া মানে। চাওক কিমান আদিম যুগৰ স্কুটাৰ হয়, আজিকালিতো পাবলৈ নাই এনেকুৱাবিলাক, এইটো কিবা মেচিন হয় আগৰ দিনৰ মানে পুৰণা। এইফালে এখন চাওক না এম্বেচাদৰ মানুহ কি মজা লাগিছে, এয়াত মানে ব্ৰিটিছ হয়, ব্ৰিটিছৰ দিনত তেনেকুৱাকৈ আছিলেতো আৰু এম্বেচাদৰ এখন, সেইখনত এই মানুহজনে চাওক এইফালে তেল ভৰাইছে, অইলৰ গাড়ী চলাত হয়। চাওক থেংকছ ফৰ ভিজিট, মানে কি হ'ল এইটো আগতে এইফালৰ পৰা সোমাইছিলে চাগে, কিন্তু আজিকালি মানে এইফালে বন্ধ কৰি দিলে, এইফালে অইলৰ গোটেই অইলৰ আছে, এইফালে আজিকালি গাড়ী চাড়ী আহিব নিদিয়ে, হয়তো সিহঁতৰ অইলৰ গাড়ী দিবও পাৰে। ৱেলকাম টু ডিছকভাৰী ৱেল ওৱান লিখা আছে ইয়াত, এইফালৰ পৰা সোমাব পাৰে মানে আৰু সিফালৰ পৰা সোমাব পাৰে, এইফালে ধুনীয়াকৈ লিখা আছে ইয়াত কি লিখা আছে, আৰু সেইফালে অইলৰ গাড়ীবিলাক আছে, সেইফালে অইলৰ কাঠে আছে চাগে, আৰু সেইফালে যাব পাৰি। তো এইফালে পিছফালে কেৰাহীকেইটা চাওকচোন কি ডাঙৰ ডাঙৰ কেৰাহী, পূৰা ডাঙৰ ডাঙৰ মানে এইকেইটা আগতে কি কৰিছিলে কৰিছিলে, আৰু এইকেইটা চাওক ইমান ডাঙৰ ডাঙৰ কেৰাহী, আৰু এইফালে এইফালে অইলৰ মানে অইলৰ ৰ'ব কি কি আছে দেখাইছোঁ, অইলৰ এইবিলাক আছে, সেইটো ক্লাৰ্কছ কম্পজৰ, আৰু এইফালে আছে ট্ৰেইন, ট্ৰেইন নে কি হয় এখন, ট্ৰেইন নহয় কিবা মেচিনে হয় এইটো, এইবিলাক অইলৰ চাওক, যিহেতু ইঞ্জিন আগৰ দিনৰ, প্ৰেছ হয় ফিল্টাৰ হয় এইটো অইলৰ ফিল্টাৰ, আৰু এইফালে কিবা কিবি বনাই আছে, গোটেই জেনেৰেটৰ মাত আহি আছে, সেইকাৰণে মাতটো ভালকৈ নাযাব পাৰে মোৰ, ইণ্ডিয়ান অইল কৰ্পৰেশ্যন এল টি ডি লিমিটেড, এইফালে এইবিলাক চাওক ট্ৰেইনৰ হয়, এইটো ট্ৰেইলাৰ হয় ট্ৰেইলাৰ, সেইটো ইঞ্জিন হয়, আগতে মানে এনেকুৱা ধৰণৰ ইঞ্জিন আছিলে, ওটো দেখিছে নহয় সেইটো এটা ইঞ্জিন হয়, সেইবিলাক চাওক গোটেই ইঞ্জিন মানে এইখিনি বেয়া হ'লে চাগে, সেইকাৰণে ইয়াত পেলাই থৈ দিছে, আৰু অইলৰ মানে এনেকুৱাবিলাকে থাকে আৰু।
কি কি লিখা আছে চাও এখন পঢ়ি লোক আর এইফালে এই গোটে অয়েল মানে অয়েল যত অয়েল ওলায় ন ইয়াত এনেকুয়া ধরনের থাকে মানে গোটে প্রেসার কিবা কিবি এখন ট্রেন এই চাক বর্সিং মেইন স্টিম ইঞ্জিন এই বর্সিং মেইন স্টিম ইঞ্জিন হয় হেমার হয় ফর্জিং স্টিম হেমার হয় এই কি ধুনিয়াকে লিখি দিয়া আছে আপনাদের নিজে নিজে মানে পোস্ট করে নিজে নিজে চাই লোক আর ধুনিয়াকে এই চাক গোটে পোস্টার এখন ধুনিয়াকে লিখাই আছে আপনাদের নিজে নিজে চাই লোক এটা কি কি হয় এটা বাহিরের খিনি ঘোরা হয়ে গেল এটা ভিতর সোমাম ভিতর কিন্তু মোবাইল সোবাইল একু নিব নিদিয়ে মানে মোবাইল ক্যামেরা একুয়ে নিব নিদিয়ে তো ভিতর খিনি এখানে দেখাব নিম আপনাদের নিজে আহি মেলে চাবই লাগবে ভিতর খিনি হলে তো এটা ইয়াত ভিতর সোমাই লোক মোবাইল থই লো মোবাইল থব পারি তারপর ভিতর সোমাই যাও তো ইয়াত বাহির যিমানখিনি বস্তু আছে মানে ভিতর তাতকে বহুত বেশি আছে ভিতর চারও বেশিয়ে প্রয়োজন মানে তো সেখানে আপনাদেরও ডিগবইতে আছে তো বেশি দূর নহয় এখানে মানে দূর পর চাই আছে যদিও আর সেখানে ডিগবই আহি মেলে নিজে একবার চাই যাব এই ভিতর এইফালে চাও ভিতর প্রথমতে তাত এন্ট্রি করে লোক লাগবে এন্ট্রি করে মেলে কি হল মোবাইল সোবাইল এইবিল একু ভিতর সোমাব নিদিয়ে সেখানে আপনাদেরও দেখাব পড়া নাই তো ভিতর ইয়াত সোমাই মেলে মোবাইল সোবাইল ক্যামেরা যি আনে মুঠতে সব থই যাব লাগবে তারপরে ভিতর সোমাব পারি কমপ্লিট করে দিল গোটে ঘুরি মেলে এটা ইয়ার ওলাই যাও আসলে আর এইফালে পিছফালে গোটেখিনি এইবিল চাও ডিগবইত আগতে কেনেকুয়া কি কি আছিল সেইবিল আর এটিও ডিগবইত মানে এই ডোখর জায়গার বাহিরেও আর বেলেগতো কি কি আছে এইবিল দিয়া আছে ধুনিয়াকে তো ইয়ারপা যাও ডিগবইর আহি মেলি টিংরাইট পালোহি ডিগবইত যেহেতু ভাত খায় ভাত চাত খাই নাহিল মানে ইমান ভোক লগা নাছিলে আর ইমান ভিড় ভাল না ভাল না লাগিলে তো ইয়াত টিংরাইট এখনো ভাতর হোটেল নাই মানে রুটি সুটি কিবা কিবি পায় ভাত এখনো নাপায় সোমালোহি আহি মেলি টিংরাইটও নাপালোয়ে তো আহি খানা কি কি দিছে সবরে পুরা ধাবার মালো তো এইখানে মাছ